বিপদত পৰিছে এতিয়া অসমৰ জনপ্ৰিয় কণ্ঠশিল্পীজন। হয়, দ্বিতীয় বিবাহ কৰাই বিপদত পৰিছে এতিয়া জনপ্ৰিয় কণ্ঠশিল্পীজন। কিছুদিন আগতে বিবাহপাশত আবদ্ধ হৈছিলহে তেওঁ, তাৰপিছতে আহিছে এক নতুন অভিযোগ। হয়, জনপ্ৰিয় কণ্ঠশিল্পী ৰূপম ভূঞা পৰিল এইবাৰ বিপদত, কিয়নো লেখিকা শিখা শৰ্মাৰে আনিলে এইবাৰ এটি ভয়ংকৰ অভিযোগ। সামাজিক মাধ্যমত শ্বেয়াৰ কৰিলে এটি বিশেষ পোষ্ট লেখিকা শিখা শৰ্মাই, য'ত লিখিছে, এটা খবৰে আচৰিত কৰিলে মোক। গায়ক ৰূপম ভূঞাই দ্বিতীয় বিবাহ কৰাইছে, আচৰিত পালোঁ। সৌ সিদিনা এবছৰ আগতে বোধ হয় এটি কন্যা সন্তানৰ পাছত দ্বিতীয় সন্তান এটা পুত্ৰ জন্ম দি মাৰোৱাৰী মেটাৰনিটি হোমত তেওঁৰ পত্নীৰ মৃত্যু হৈছিল। এবছৰ হ'ল কি নহ'ল, আজি ৰূপম ভূঞাৰ বিয়াৰ খবৰ পালোঁ, আচৰিত। এবছৰতে নতুন পত্নীৰ প্ৰয়োজন হ'ল তেওঁক। সন্তান ডাঙৰ কৰাটো আজিকালি তেনেই সহজ, টকা দিলে পৰিচৰ্যাকাৰী পোৱা যায়, NGOবোৰে যোগান ধৰে শিশু পৰিচৰ্যাকাৰী, এইধৰণে শিশুটিক ডাঙৰ কৰিব পাৰিলেহেঁতেন। যিদৰে অসমীয়া চিনেমাৰ অভিনেত্ৰী ৰিমজিম বৰুৱাৰ মৃত্যুৰ পিছত অভিনেতা স্বামী বৰজন বৰাই অবিবাহিত হৈ ডাঙৰ দীঘল কৰিলে পুত্ৰক, কাৰণ পুৰুষে উপাৰ্জন কৰিব পাৰে, চাকৰি নহ'লেও যিকোনো কাম কৰি পুৰুষ এজন আত্মনিৰ্ভৰশীল হৈ জীয়াই থাকিব পাৰে, খাবলৈ নাপায় নমৰে তেওঁ। কিন্তু এগৰাকী মহিলাই যিকোনো কাম কৰিব নোৱাৰে, তেওঁৰ বহুত সমস্যা আহি পৰে, কেতিয়াবা শাৰীৰিক কেতিয়াবা মানসিক। লেখিকা শিখা শৰ্মাৰ লগতে এনেকৈও ক'লে, যদি পত্নীবিহীন পুৰুষে বিয়া কৰাব পাৰে, তেন্তে পতিবিহীন বা পতি নিৰ্যাতিতা মহিলায়ো বিয়া কৰিব পাৰিব। আৰু এনেধৰণৰ এটা মন্তব্য আগবঢ়ালে শিখা শৰ্মাই। এই বিষয়ত আপোনালোকে কি ক'ব? দ্বিতীয় বিবাহ কৰাই ভুল কৰিলে নেকি জনপ্ৰিয় কণ্ঠশিল্পী ৰূপম ভূঞাই?